সকলে বাঁধিয়া আছে রবি উৎসবরে নানাই অলঙ্কার অবনত করে যাই চারু মধ্যকিনী বতাহত যেন আনন্দলতা রত্নমণি মালা কটি চলে গলা বনক বাজে কি করি রাজহংসজনী চলন্ত ঘিৰিলে চৰণ নিবুৰ ধনী বদন কমলা জল নিয়মল মকৰ কুণ্ডল দোলে লাজে অৱহাসে বদন প্ৰকাশে ডাকন্ত বস্ত্ৰ আরামে মহাত্ম গণে চাহিয়াই আচন্দ্র লক্ষণাক এক দৃষ্টি কালে ভয়লা ভুল মহিলা তমুল কারণাই মন কত ঘন পাশে মলয়া লাগে মাধবর পাপ পাইল স্বামী বুলি বলা কাঞ্চনৰ মালা কৃষ্ণৰ চৰণ দিল লাজে অল্প হাসি বদন প্ৰকাশী কৃষ্ণ মুখক চাই চৰণত ধৰি প্ৰণামী সুন্দৰী ৰহিলন্ত সেই ঠাই হেন দেখি মহান উৎসৱ মেলিল পৃথিৱী আকাশ চানি বাজে বাবে কংক ভেৰি দুন্দুভি মৃদংগ অসংখ্য বাদ্যৰ ধ্বনি আয়তে চৰণ নাচে গন্ধবেব গায় পঞ্চম চৰক তুলি আকাশত দেৱে পুষ্প বৈকণ্ঠ জয় জয় কৃষ্ণ বুলি দেখি ৰাজা গলে মৰিল দেহনে আকাশে স্বৰ্গ পৰি কৃষ্ণক যুজিত উঠিল চৰিত্ৰ হাতে অস্ত্ৰ ধৰি সকলো কন্যাক কৃষ্ণে আঁকি হৰে দুটকে কেহু নপাও আজি যুদ্ধ কৰি ইহক নমাৰি গৃহক বুকে নাযাও হেন শুনি হৰি লগনাক ধৰি তুলিল ৰথ উপৰে কৃষ্ণৰ ইংগিতে দাৰুক সাৰথি দাগিল অন্তৰত মৰে নিজ ভাগ লৈয়া সিংহ যে নযাই চাহি আছে মৃগগণে পাছে ৰজাগণে আগতে দিলে কওঁ কৃষ্ণক বুজিবে মনে অধনু বিৰি বিৰি মাতে দৰ্প কৰি অৰে কৃষ্ণ থাক থাক প্ৰমত্ত সিংহক দেহিয়া ভোকয় যেন গাইম চাল যাক হেন দেখি হৰি সাৰংগ টংকাৰী চতুভুজ
নারায়ণ অসংখ্য প্ৰমাণ মহাকৃষ্ণবান বৰশিলা ঘনে ঘন অয়নে কধীৰৰ হাত পাও শিৰ কাটি লন্তনা নাভাবে কটু কৈল মৰি কটু পৰি পৰি থাকিলে কহে থাৱে কটু প্ৰাণ ৰাখি পেলাইল নিপতি পায়া মহাপৰা ভৱ লক্ষণ আগলৈয়া যাৰ কাট পাছে প্ৰৱেশ হৈল মাধৱ অপচাৰ মধুৰাজ যাৰ কাক যায় কৃষ্ণ কৃষ্ণ কটিলা লক্ষণ আগ দেখি সকল নগৰী মিলিল ৰংগ উৎসাহ আই মনে গজুক দিলে কৃষ্ণক কহিবে কথাক কেনে এহি মতে কৃষ্ণে লক্ষণা কবিহা কৰি লন্ত ৰংগ মনে শতাধিকয়াৰ 16,000 যুৱতী আদি সুন্দৰী নৰকক মাৰি তাৰ কাকয়ানী কৰিলা বিয়া মুৰাৰী শ্ৰীকৃষ্ণ নৰক প্ৰভতি দৈত্যৱ ছবি কৃষ্ণৰ চৰিত জয় সাক্ষাতে অমিতময় শুনা মহাৰাজা পৰিচিত কোনো গীতাঞ্জলি ধৰি চৰণে প্ৰণাম কৰি শুদ্ধভাৱে পুচিলাৰি যেন মতে নৰকক বধিলন্ত নাৰায়ণে বিহা কৰি লন্তনাৰা কইনাগণ ইটো কথা গুৰু মুত কহি শুনিবা কওঁ পৰময় আনন্দ কৰে মন সুখ মুনি নিগততি শুনি কুৰাপতি দেৱগমে ইয়াকি পুৰন্দৰ কৃষ্ণৰ চৰণে পৰি প্ৰণামিকা তৰ কৰি গীতাঞ্জলি কৰিলা গোচৰ শুনি উপজলো ৰাজ কহিবাক লাগে লাজ কেন মতে ৰাজা জীৱ ধৰি অদিতি মাতিৰ মূৰ কৰ্ণৰ কুণ্ডল দুই দাৰুণ নৰকে দিলে হৰি বৰুণ চতবৰ হৰি নিলে দুৰাচাৰ আৰু মণি পৰ্বত দেৱৰ যতেক সুন্দৰী নাৰী সবে ন্যায় আছে হৰি প্ৰতিকাৰক দামোদৰ তুমি কেদে বৰ প্ৰাণ বাৰে বাৰে কৰা দান তুমি বিনে নাত নাহি
ভূপতি কৃষ্ণক নাম কৰি পুৰন্দৰ গলালৰি কৃষ্ণৰ বচনে ৰঙে সত্য ভাবা কম্পনিতে নৰকা বহিবে প্ৰতি পাছে চলি গলা নাৰায়ণে শুনা কবে বুদ্ধজন দেৱ দেৱ জনাতন ভগতৰ হেতু অৱতাৰ শ্ৰীকান্ত পাতকী কৰি ডাকি হৰি হৰি অনন্ত কন্দলি কয়ে চলিল মাধৱ প্ৰভু জ্যোতি কপুৰ গোচৰে ইন্দ্ৰে সত্ৰ ভামৰ মন্দিৰে এক একে কৌতুকে টাংগনিলা দামোদৰে আৰু ইতিহাস কথা শুনি জয়খানি বৰাই তুলি আনিল ধৰণী আশিকালত কুচে আছিল বসুন্ধৰে তাহাৰ পৰশে কামতোৰ ভয় তেখনে বঢ়াই টাংক কৰিল সিংগাৰ কৃষ্ণ যে পৃথিৱীৰ ভয় লেখ কুমাৰ সেই খেদৰ কঠোৰ ভয় লেখ দুৰ্জয় সেই বেলা বসুমতী ভুলিলা বিনয় ৰজস্বলত পালে প্ৰভু কৰিলা সিংহ সেই দোষে পুত্ৰ মোৰ হয় বেদুৰেশ্বৰ তথাপিতো তাপ নবধিবা নাৰায়ণ মুখ জগতায় আছে কমল নয়নে আপুনি হাগি হৰি বুলি নবচৰণ নবধিবইতো জাগাই ৰাখে সাধুজন নুহি যাবে মহান তপকাৰ তোমাক কহি উঠেবে কৰিব সংহাৰ সেই বৰ ছিদ্ৰ সি ভৈৰল প্ৰসন্ন নৰকক মাৰি বাক কৰিলা যতন পৃথিৱী অংশে সত্য ভাম তপতি লগালয়া গৈলাল ত্ৰিপুটি আৰু হয় বংশে হেন কথা জীৱনী পাৰিজাত পুষ্প গোটলানি দেৱী কৃষ্ণক দিলঞ্চনীয়া পৰম উৎসৱে সেই পুষ্প ৰুক্মিণীক পিন্ধাই মাধৱে হেন শুনি সত্য ভাৱ ভৈলা কষ্ট মন মাধৱত ৰখে আতি কৰি সেই বেলা প্ৰবোধ বুলিলা চক্ৰ পানী নকান্দিব পাৰি যাব গাছদে ভুৱানে সেই অংগীকাৰ পালি বাক দেৱ হৰে তাতে সত্য ভামাকৌ আনিলা সংগ কৰি নৰকৰ গড়তি সৰ্বৰতান তাতে সেই গৰুড়শ্বৰী কৰি লক্ষণ গৰুড় স্কন্ধে প্ৰকাশ দেৱ হৰে ব্ৰাহ্মে সত্য ভামা দেৱী পৰম সুন্দৰী পঞ্চজন্য শংখভুংগী লণ্ড নাৰায়ণে কাষত জয় জয় কৰে দেৱগণে নৰকৰ ৰাজ্য যাই পাইলা দামোদৰ পৰম সংকট তাৰ পৰ্বত গড়ে চতুষ্পাশে আছে জুৰি তাহাৰ ভিতৰে অস্ত্ৰ গড় আছে বেঢ়ি তাহাৰ ভিতৰত
ভিতৰৰ জলৈ আছে জুৰি অগ্নিৰ গড়ে চতুষ্পাশ হৈ আছে বেৰি অগ্নিৰ ভিতৰৈ বায়ুৰ আৰু গড় আছো মনুষ্যৰ দেখি দেৱতাৰ দৰ বায়ুক চৰাই আৰু আছে এক গড় চৰপাশে জাল গান্ধি আছে তার ভিতরে থাকে নরকদের হে সত্য ভাবা কবু লীলা কৃপা দেখি সুন্দরী কেনে নরকর ঘর আজি থাকি পাপি ককু নরকর দর অনীতি মানৰ কাহি আনিল সুন্দৰ জগতৰে অপকাৰ কৰি নিষ্খন মাটিৰ কুণ্ডলনি বধিয়াক পাৰিজাত পুষ্পমানি নিবু তোমাক আৰাম হেন কোনে সত্য ভামা বুলিলা বচন বধি দুষ্টক সন্ত কৰি ৰক্ষণ সাম্ফলিলা হৰি পিঠি বীৰ বচনক তুজু ভাগ্যা দেখে বধি ভূম নৰকক ভকত বৈশল প্ৰভু দেৱ নাৰায়ণ কোনোকালে নভাধয় ভকত বচন সত্যভামা বসুমতী দিলা অনুমতি গদাধৰী যুদ্ধক সন্মুখ যদুপতি গদাৰ পহাৰ ভাঙ্গি পৰ্বতৰ গড় অস্তৰ যন্ত্ৰক অস্তে নীলা জমকৰ চক্ৰহানি অগ্নি জল বায়ু পক্ষী দিলা সৰগৰ পহাৰেশ্বৰ পাপত বেচে দিলা পাঞ্চজন্য শংখধ্বনি কৰি আতিশয় ভেটিলা সকল আনু গড় যন্ত্ৰ ছয় গদাৰ পহাৰে ভাঙ্গি লন্ত গড়দাৰ শংকৰ ধ্বনিতে চিত্ত কম্পিল সবাৰ অযুগান্ত কালৰ যেন বজ্ৰ প্ৰহাৰ কুনিকুৰ দানৱৰ কম্পিল শৰীৰ পৰীক্ষা জলত সেইটো আছিলে ককুৱে চব খায়া উঠি বগি লন্ত গিৰি খাই কোনে যোগাইলে ক বুলি গজৰ পাৰ তাহান কমাৰিয়া মই কৰিব সংহাৰ প্ৰলয় কালৰ সূৰ্য অগনি পৰাই ফুল পাত ধৰি আছে চাহা নযায় পাঞ্চগোটা ক্ষীৰতাৰ অনল পৰাই তিনি উলুগত যেন দিলে সমুদায় গজেন দেখ দিয়া কি পাইলা মাধৱক যেন সৰ্প গোটে ধাই পাইলা গুৰক গুৰক লাগি কোপে পহাৰি লখিল বোলে পাঞ্চমুখে আতা হবে কৌতূহলে আতাই কৌ দিল কৌতূহলে যকুদিক বসুমতী আকাশ ফুৰিলে চন্দ নাদে ব্ৰহ্মাণ্ডৰ কথাই কলৰিলে আমি জগত কম্পিল তাৰ উনিশ মহানাদ বিস্ময় গুণন্ত কিনো মিলিল প্ৰমাদ মাধৱে দন্ত দেখি অতি ফুল প্ৰলয়ৰ বহনি যেন জলে মূল আমি গৰুড়ক পৰে ন দেখি আঠে বেঠে দুই ঘৰে তিনি খণ্ড কৰিলা বাটতে পাঞ্চগোটা মুখ মেলি আগে জোলাচাৰ একপত সৰহানি কৰিল প্ৰহাৰ কৰি হৰে পঢ়া দিলা পাঞ্চমুখে পাছে মোৰ গদাহানি লেক পৰদুকে হেদিয়াকে গদা দেখি লন্ত সদাগৰ ধৰে নিজ গদা ধৰি তাৰি লন্ত দেহতৰে অৰ্চেক খণ্ড হৈয়া গদা চূৰ হৈল দেখি মোৰ দানৱৰ
রুদ্র জ্বলি গেল। এ রামে চাওয়া আগে কত কিছু কষ্ট কষ্ট নাই, যখন হাত মেলি ধরিবা যায়। এলিয়াকে দেখি চক্র মারিল মুরারি, পাঞ্চকুট কিরসেরি ব্যঞ্জন লীলা করি, গিরি সিংহ ভাঙিলে কৌ ব্রজেন মত, গইল প্রাণ চারিমির পড়িল জলত। হে রামে পর্বত কারো দেহা পড়িল নিধালে, যখন ছোট লাগি গইল পৃথিবী পাতালে, কৃষ্ণ সকমূল কৰিলে কজে দে, সাত গোটা পোতে তাৰ শুনিলে কতে দে। পিতৃবধ শুনি শোকে জগত হৃদয়, কৃষ্ণ যুঁজিবে সবে কৰিল নিশ্চয়। হেৰণে তাম্ৰন্তলিক বক্ষ, নম্ৰ স্থান শোভন, বিভাগ বৰুণ অসুৰ সাতজন, তীৰ্থৰামে সেনাপতি তাক আগ কৰি, নৰপৰবাদে খেলিল দলি, অস্ত্ৰ ধৰি যুদ্ধত ভয়লে পৰসাৰ, কৃষ্ণক বেৰিয়া কৰে কলহৰ প্ৰহাৰ, মহাযুদ্ধ কৰি সবে কৰে কৰ বৃষ্টি, ফুলসতী গদা চাদাঠি হানে দৃঢ় মুষ্টি। ঢাকিলে কৰে নেতে ক্ষীয় নিৰন্তৰ, দেখিয়া সাৰংগ কৰে ধৰি দামোদৰ, নিষ্ঠকৰ যাকে অপূৰ্ণৰ মানে, তিলসম কৰি কাটিলন্ততে খনে, এৰা পিঠি আদি কৰি যত যুঁজে বিৰগনে, একেবাৰে সবা পোতা লীলা নাৰায়ণে, হাত শিৰস্কন্ধ ভেটিলা শৰীৰ, সবে মৰিয়া গইল যমৰ মন্দিৰ। এ অনবে দেখিল মূল সেনাপতি মানে, মাধৱৰ কৰে সবে গইল যমস্থানে। কোপে অপমানে তাৰ নসহে শৰীৰ, কৃষ্ণক যুঁজিবে চলি গইল মহাবীৰ। এয়া ঐৰাবত হস্তিৰ যত ভৈল জাত, চন্দ্ৰসম সুখ সবে পৰ্বত সাক্ষাৎ, সবে চতুৰ্থ হৰিষ্ঠ পুষ্প মহাবলী, চাৰিধিক ষষ্ঠিকে হস্তি গইল চলি, সবে মই মত মদ জলে নদী বহে, চলিলা নৰকাসুৰ যুদ্ধ চাহে। এই নামে অসংখ্যাত হয় হস্তি সেনাৰ ৰথ, নৰকক বেৰি সবে চলিলা